আহিলে বাবা কৰিলে আপুনি কৰিলে ৰামাই কত ভিতৰতে আছে বা হ'ব হ'ব আজি নাইট ডিউটি তোৰ নহ'লে দেখোন ঘৰত থাকিলোহেঁতেন মই কিয় ঘৰত নাথাকিলো জানো কিয় কাৰণ মোৰ নাইট ডিউটি আছে ভাত খাইছ মা খালো চেণ্ডাল মাৰি লৈছো সন্মুখত ঠাণ্ডা পাবি হ'ব মোৰ ঠাণ্ডা মইহে বুজি পাওঁ আপুনি বাহিৰলৈকে যাওক মই ভিতৰত আছো নহয় ভতিজাক আছে নহয় আপোনাৰ মই তাতে বহিব খুজিছিলো কিন্তু বিশ্বাস কৰ মোক এই জেগাকনে ইমান টানিছে মাতিছে এই क्या बोलছি তো এই মানে এই কেকেটাৰ ডিউটি আছে বুলি মোক কোৱা নাছিলি কিয় আপোনাৰ ডিউটিৰ কথাটোহে মই আপোনাক ক'ম কেকেটাৰ ডিউটি আছে নে নাই সেইটো আপোনাক কিয় ক'ম মই হ'লেও ক'বতো পাৰ ক'লেনো কি হ'ব কি ক'লেনো কি হ'ব চিষ্টেম থাকে ন এই গছত বান্ধি থওঁ তোৰ চিষ্টেম এইবোৰ মানে এই क्या बोलती তো মদ খোপা খাই মানে অসভ্যালি কৰি আছে আহি একদম ভাল নালাগে মোৰ তাৰ লগত ফচিলো জানো আজি এই লুটুডালকে চৰটা মাৰি দিবলৈ মন গৈছে মানে শান্তি মানে সৰি কাপোৰ চেঞ্জ কৰি আছিলে হে কাপোৰ চেঞ্জ কৰা নাই মই ওলাই দিওঁ কৰি ল কিয় আকৌ মই ইয়াত কাপোৰ সলাম মন যায় মোৰো মন যায় কমল কাৰেণ্ট গো মোক বচা কৰা কিয় চিঞৰিছে কেকেটা ভয় লাগে তাই কি কৰে ঠিক নাই কমল মই কি কৰোগে কিবা কেকেটা আৰে কোলে গ'লগে এই মানে হেল্ল' ছাৰ কেকেটাই মদ খাই অসভ্যালি কৰি আছে ছাৰ হয় নেকি আহকচোন আপুনি ৰবা তুমি চিন্তা নকৰিবা ছাৰ ছাৰ হাতনিৰে কিবা গণ্ডগোল লগাই আছে নেকি নাইতো ছাৰ অ'কে আপোনাৰ ডিউটি কৰক যাওক আকৌ এফালে কিয় আহিছে জীৱনটোতো সদায় চাপৰ ধুনীয়া নহয় বুলি বহুত বেদনা এটা লৈ ঘূৰি ফুৰিলি তই আমায় কিন্তু তোৰ ধুনীয়াটো বেলেগ ধুনীয়া আজি আমাৰ ৰিচাই হওক সুস্মিতাই হওক কুমকুমাই হওক সিহঁতৰো এটা বিউটি আছে কিন্তু তোৰ বিউটিটো বেলেগ তই ৰাতি জিলিকি উঠাও আপোনাৰ এটা চকু কিয় ৰঙা হৈ আছে এফালে নিচা লাগিছে তই উঠি দিলে ধুনীয়া লাগে তই আমায় বহি দিলেতো আৰু ধুনীয়া লাগে হেল্ল' ছাৰ কোৱা ছাৰ মই বৰ অশান্তি পাইছো ছাৰ কি হৈছেনো কেকেটাই কিবা আংবাং কথা কিছুমান কৈ আছে ছাৰ কি আংবাং কথা কৈ আছে ছাৰ আপুনি এপাক আহিব নেকি হ'ব ৰবা হ'ব কৈ ছাৰ আছো ৰবা